বিটিআৰ প্ৰধান প্ৰমোদ বড়ো গৃহ সমষ্টিত উন্নয়নৰ ফুপুলা স্বৰূপ বাহৰ সাকুৰে বিপদ সংকুলভাৱে অহা চোৱা তামোলপুৰ জিলাৰ গুৱাকুচি অঞ্চলৰ ৰাইজৰ তামোলপুৰ জিলাৰ অন্তৰ্গত তথা গয়াবাৰী পৰিষদীয় সমষ্টিৰ বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো গৃহ সমষ্টিত আছে বাহৰ সাকু তামোলপুৰৰ পৰা কলাকুচি হৈ মুছলপুৰলৈ তথা ধমধমা নলবাৰী সংযোগী একমাত্ৰ মূল পথছোৱা ব্ৰিটিছৰ আমোলৰ পৰাই প্ৰতি বছৰ ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰা এখন বাহৰ সাকুৰে বিপদ সংকুলভাৱে অহা চোৱা কৰিবলগীয়া হৈছে বৃহত্তৰ গুৱাকুচি অঞ্চলৰ ৰাইজে অঞ্চলটোৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলেও বিপদ সংকুলভাৱে অহা চোৱা কৰিবলগীয়া হয় এই বাহৰ সাকুখনেৰে গৰ্ভৱতী মহিলা বা ৰোগীসকলক নিবলৈ এম্বুলেন্স প্ৰৱেশ কৰিব নোৱাৰা গুৱাকুচি অঞ্চলত কেইবা কিলোমিটাৰ আঁতৰেৰে তৎকালীনভাৱে ৰোগীসকলক কান্ধত তুলি লৈ যাব লাগে গয়াই নিৰ্বাচনৰ বাহিৰে অন্য সময়ত কোনো এগৰাকী জনপ্ৰতিনিধিৰ মুখ নেদেখা গুৰুতৰ অভিযোগ অঞ্চলটোৰ ৰাইজৰ নিৰ্বাচনৰ সময়ত বিটিআৰচি প্ৰমোদ বড়ো স্থানীয় বিধায়ক জলেন দৈমৰীয়ে হেনো বাট পথকে আদি কৰি দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল অঞ্চলটোৰ ৰাইজক উন্নয়নৰ শ্লোগান দি বিটিচি গাড়ী দখল কৰা প্ৰমোদ বড়ো চৰকাৰৰ ইতিহাস আহৰি নাই ৰাইজৰ খবৰ ল'বলৈ আগন্তুক বিটিচি পৰিষদীয় নিৰ্বাচনৰ আগত অঞ্চলটোৰ বাট পথৰ লগতে গুৱাকুচি ৰাইজৰ স্বাৰ্থত এখন দলং নিৰ্মাণ কৰি দিবলৈ অঞ্চলটোৰ ৰাইজে দাবী উত্থাপন কৰিছে प्रमोद बड़ोर বিষয়ে আৰু কি কম प्रमोद बड़ो মানে এই দলংখান চাওক আমাৰ ব্ৰিটিছৰ যুগৰ পৰা এই দলংখান এনেকেই আছে আমাৰ আটা বাবা মৰি গেল কিন্তু আজিলৈকে খালি এই দলং হও হও বুলি অৱস্থা হৈ আছে কৈ আছে কোনো এটা চৰকাৰে বিপিএফ গেল কংগ্ৰেছ গেল এতিয়া বৰ্তমান ইপিএফএল চৰকাৰ আছে प्रमोद बड़ो আমাৰ তামোলপুৰ সমষ্টিৰ কি চিফ আজিলৈকে তেওঁ চিফে খালি চিফে ইলেকশ্যনৰ আগতে আহি কৈছিল আপোনালোকে আমাক ভোট দি চিফ বনাই দিয়ক গতিকে আপোনালোকৰ দলঙৰ ৰাস্তাৰ সমস্যাবিলাক আমি সমাধান কৰি দিম আজিলৈকে प्रमोद बड़ो যাৱাৰ পাছত আৰু আমাৰ দিশে খবৰ নললে জলেন দৈমাৰী তেওঁ ইলেকশ্যনত আহিল বোলে আপোনালোকে আমাক ভোট দিয়ক আপোনালোকৰ গাঁৱৰ ৰাস্তা ঘাট দলং আদি সব আমি ঠিক কৰি দিম কোনো চিন্তা কৰিব নালাগে ইমান বছৰতো বহুত চৰকাৰ গেল কোনো চৰকাৰে নকৰিল তেওঁক ৰাইজে ভোট দি এমএলএ বনাই দিলাক আজিলৈকে জলেন দৈমাৰী আমাৰ গুৱাকুচি মানুহ আজিলৈকে কিন্তু দেখাই নাই সেই যে গেল ইলেকশ্যনৰ পাছতলৈকে আজিলৈকে অহা নাই এখানি মোৰ নেক্সট আৰু আপোনাৰ 25ত আমাৰ বিটিচি ইলেকশ্যন আহি আছে এতিয়া আমাৰ ৰাইজে এটা আলোচনা আমি কৰি লৈছোঁ বোলে এই দলংখান যদি আমাৰ ইলেকশ্যনৰ আগমুহূৰ্তত যদি আমাক এই দলংখান কাম কৰি নেদে দলংখান বনাই নেদে আমি অহা 25ত ইলেকশ্যন আমি বৰ্জন কৰিম ৰাইজে এইটো আমি সিদ্ধান্ত লৈছোঁ কব মানে আমার এই বিটির যুগৰ পৰা আমাৰ আইপিটি মৰি গেল সব যুগৰ পৰা যুগ যুগ যাই আছে আজিকালি আমি চোৱা নাই এই দলংখান যিমান সরকার হৈ আছে সব সরকারে আমাক কৈ আছে ইলেকশনের আগে আগে সবে আহে আহি পেলাই কৈ আমাক ভোট দান কৰক আমি যদি জয়যুক্ত হওঁ তে তোমালোকৰ ৰাইজক এই গুৱাকুচি আমি এই দলংখান কৰি দিম ৰাস্তাখিনিৰ সমস্যাখিনি আমি সমাধান কৰি দিম আজিকালি আমি চোৱা নাই যে আমার এতে তার মানে ভোট ইলেকশন যাওয়ার পিছত আর কোনো আহি ফেলে আমার এই দলংখান সমাধান করা নাই আর রাস্তাখিনিও চাবাক গেলি কোনো অহা নাই তে আমার ইটু তার মানে ইতে দাবি প্রমোদ বড়ো সরকারের তাতে যে আমার এই রাস্তাখান আর ওই দলংটু আমার গুৱাকুচি সমষ্টির এই দলংখান হবা লাগে এই ডিমলা নদীর তামোলপুর সমষ্টির এই দলংখান আমার হবা লাগে গতিকে আমি রাস্তাত যিমানে তার মানে লৰা চলি স্কুলত যায় ৰাস্তাখিনিৰ অসুবিধা গেলি আমি আজিকালি পাৰ হৈ ফেলে যাব নোৱাৰো অলপ যদি বৰষুণ হয় আমি এই দলংখান ভাঙি যাওয়ার পিছত আৰু আমি গাঁৱৰ মানুহ আনি ফেলে বাছা আনি ফেলে যোগাৰ কৰি ফেলে আমি বনাওতে আৰু ভাঙি যায় বছৰ বছৰ ভাঙি যায় ৰিপেয়াৰিং কৰি থাকো বনাই থাকো এনেকে আমি চলি আছো বিটিৰ যুগৰ পাই আজিৰ পাই নহয় আমাৰ আই দেউতা মাই সব মৰি গেল কিন্তু আজি গেলি ইমান সরকার গেল ইমান গেল আজি ইতেক গেলি আমার কোনো অহা নাই স্লোগান দি ফেলে প্রমোদ বড়ো সরকার আমার এতে গাদি দাবি করছি দখল করছি কিন্তু ইতেক গেলি আজি গেলি আমার প্রমোদ বড়ো আমার এই দলংখানক গেলি আজি গেলি খেয়াল দেওয়া নাই নজর দেওয়া নাই আর আমার এই দলংখান হবা লাগে প্রমোদ বড়োক আমি আহ্বান জানাইছো নেক্সট বারও আমার যে আর আশাবাদী নকরে যে আমি আশা হৈ থাকো প্রত্যেকবারে মানুষ তাতে শুনা পাও হৈ যাব আজিকালি তার মানে কোনো ধরনের কোনো আমি দলংখান হবাক গেলি তোমার রাস্তা চোৱা নাই গতিকে প্রমোদ বড়ো আর দৈমাৰী জলেন দৈমাৰীকো কোৱা হৈছিল প্রমোদ বড়োকো কোৱা হৈছিল আমার গাঁৱৰ মানুহো কৈছিল আমার এতে বিটিচিত এবেংচুৰ কিছুমান ল'ৰা আছে সেই ল'ৰাগিলাও দাবী কৰিছিল কিন্তু সকলৰ লগতে কৈছিল এই দলংখান হব
আজিক গেলি হোৱা নাই কিয় হোৱা নাই সেই গতিকে আমি আহ্বান দাবী করছো প্রমোদ বড় সরকার তাতে আমার দলংখান হবা লাগে আমার রাস্তাখানি হবা লাগে।